নমস্কাৰ যিসকল SSA অৰ্থাৎ কন্ট্ৰাকচুৱেলত তেওঁলোকে চাকৰি কৰি আছে তেওঁলোকৰ কাৰণে খুবেই এটা ভাল খবৰ আহিছে। যোৱাকালি অৰ্থাৎ 1 আগষ্টত শিক্ষামন্ত্ৰী বিশেষকৈ আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত ছাৰৰ সৈতে যি আলোচনা আছিল 78 জনীয়া এটা গ্ৰুপ তেওঁলোকৰ এটা ভাল সিগনেল দিয়ে। আমাৰ মাননীয় মুখ্যমন্ত্ৰী এটা ভাল শুভ লক্ষণ এটা ভাল পজিটিভলি কথা এটা কয়। যিসকল SSA অৰ্থাৎ কন্ট্ৰাকচুৱেলত চাকৰি কৰি আছে তেওঁলোকৰ বহুত দিনৰ পৰা দীৰ্ঘদিনীয়া এটা প্ৰব্লেম আছিল। তেওঁলোকৰ কোনো স্যালাৰি মানে স্কেল পেড হোৱা নাছিল বহুত দিনৰ পৰা। যেতিয়া শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে আহি শিক্ষাৰ ভাৰ দায়িত্বটো গ্ৰহণ কৰে তেতিয়াৰ পৰাই এই শিক্ষকসকলে বিশেষকৈ তেওঁলোকৰ যিটো দিয়ে এইটোৰ পৰা বঞ্চিত হৈ আছিল। এই ক্ষেত্ৰত যোৱাকালি যিটো মিটিঙত আলোচনা হ'ল এটা ভাল সিদ্ধান্ত লোৱা হৈছে। ইয়াৰ এৰিয়া প্লাছ ডিএ খিনি অতি সোনকালেই প্লাছ কৰিব শ্বৰ্টলি বুলি কৈছে। আৰু লগতে তেওঁলোকৰ দীৰ্ঘদিনীয়া এটা অভিযোগ আছিল তেওঁলোকৰ যেহেতু 60 ইয়াৰ্ছ কৰিছে আৰু তেওঁলোকৰ চাকৰি নিয়মীয়া বুলি কৈছে, গতিকে এই শিক্ষকসকলৰ সাৰ্ভিস বুকৰ এটা নিৰাপত্তা নাছিল। এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰে তেওঁলোকক সাৰ্ভিস বুকো দিব বুলি প্ৰদান কৰিব বুলি ঘোষণা কৰে। গতিকে সাৰ্ভিস বুক যেতিয়া তেওঁলোকে পাব তেওঁলোকৰ এতিয়া আৰু মানে তেওঁলোকৰ যিটো প্ৰব্লেম আছিল সেই প্ৰব্লেমটো নোহোৱা হৈ যাব। গতিকে মুখ্যমন্ত্ৰী ছাৰে যিখিনি কথা কয় মুখৰে কয় তেওঁ কিন্তু হাতে কামে এই কামটো মানে কৰি দেখুৱায়। তেওঁ হাতে কামেও কামটো কৰি দেখুৱায়। গতিকে এই ক্ষেত্ৰত তেওঁক নিশ্চয় তেওঁক সন্মান জনাব লাগিব। তেওঁৰ যিটো ডিচিশ্যন এই ডিচিশ্যনক আমি গ্ৰহণ কৰিছো আৰু সকলো SSA অৰ্থাৎ কন্ট্ৰাকচুৱেলৰ শিক্ষকৰ হৈ আমাৰ ফালৰ পৰাও অভিনন্দন জনাইছো যাতে আপোনালোকৰ প্ৰব্লেমটো সোনকালে সলভ হয়। পৰৱৰ্তী ইম্পৰ্টেণ্ট ইনফৰমেশ্যন পাবলৈ এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।